ধান খাবলৈ অহা গৰক খেল মাৰি নিধন। 24 নৱেম্বৰৰ নিশা কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছিল প্ৰকাণ্ড গড়টো। কাজিৰঙাৰ সমীপৱৰ্তী বেজগাঁৱৰ দিশে ধান খাবলৈ অহা গড়টোৰ পিঠিত বহুৱাই দিয়া হৈছিল এডাল প্ৰকাণ্ড খেল। অতি কাষৰ পৰাই ধান খাই থকা অৱস্থাত গড়টোৰ পিঠিত খেল নিক্ষেপ কৰিছিল নৰেন শইকীয়া নামৰ এজন লোকে। প্ৰকাণ্ড খেলৰ বিষ সহ্য কৰিব নোৱাৰি গড়টোৰ মৃত্যু হৈছিল কেইদিনমান পূৰ্বেই। বন বিভাগে হাতী আৰু ড্ৰোনেৰে বিচাৰ খোচাৰ কৰিও উলিয়াব পৰা নাছিল মৃত গড়টোক। অৱশেষত বৃহস্পতিবাৰে কহৰা বনাঞ্চলৰ তেতেলিগুৰি বন শিবিৰৰ সমীপত থকা এখন ইকৰাণীত উদ্ধাৰ হয় গড়টোৰ মৃতদেহ। লগতে গড়টোৰ খৰ্গ আৰু খেলডালো সংগ্ৰহ কৰে বন বিভাগে। তেখেতক এটেম্প্ট হাণ্টিঙৰ হিচাপত আমি এৰেষ্ট কৰা হৈছিল। তাৰপিছত আমি তেতিয়াৰ পৰা আমি বিচাৰি আছোঁ তেনেকৈ কিবা ইনজুৰ্ড গড় আছে নেকি, ক'ৰবাত ড্ৰোন দি বিচাৰিছিলোঁ, হাতী দি বিচাৰিছিলোঁ। আজি প্ৰায় 2 বজাৰ ওচৰত আমাক খবৰ পাইছে তেতেলিগুৰিত একৰণীৰ মাজত এটা গড়ৰ কাৰ্কাছ পাইছে। সন্দেহ কৰা হৈছে গড়টোলৈ টঙি ঘৰৰ ওপৰৰ পৰা নিক্ষেপ কৰিছিল খেলডাল। গড়টোৰ শৰীৰৰ বহু ভিতৰলৈকে সোমাই গৈছিল নিক্ষেপ কৰা খেলডাল। ইতিমধ্যে নৰেন শইকীয়াক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে। খেল মাৰি গড় নিধন কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ বোকাখাতত। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। ধান খাবলৈ অহা গড়ক খেল মাৰি নিধন। 24 নৱেম্বৰৰ নিশা কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছিল প্ৰকাণ্ড গড়টো। কাজিৰঙাৰ সমীপৱৰ্তী বেজগাঁৱৰ দিশে ধান খাবলৈ অহা গড়টোৰ পিঠিত বহুৱাই দিয়া হৈছিল এডাল প্ৰকাণ্ড খেল। অতি কাষৰ পৰাই ধান খাই থকা অৱস্থাত গড়টোৰ পিঠিত খেল নিক্ষেপ কৰিছিল নৰেন শইকীয়া নামৰ এজন লোকে। প্ৰকাণ্ড খেলৰ বিষ সহ্য কৰিব নোৱাৰি গড়টোৰ মৃত্যু হৈছিল কেইদিনমান পূৰ্বেই। বন বিভাগে হাতী আৰু ড্ৰোনেৰে বিচাৰ খোচাৰ কৰিও উলিয়াব পৰা নাছিল মৃত গড়টোক। অৱশেষত বৃহস্পতিবাৰে কহৰা বনাঞ্চলৰ তেতেলিগুৰি বন শিবিৰৰ সমীপত থকা এখন ইকৰাণীত উদ্ধাৰ হয় গড়টোৰ মৃতদেহ। লগতে গড়টোৰ খৰ্গ আৰু খেলডালো সংগ্ৰহ কৰে বন বিভাগে। তেখেতক এটেম্প্ট হাণ্টিঙৰ হিচাপত আমি এৰেষ্ট কৰা হৈছিল। তাৰপিছত আমি তেতিয়াৰ পৰা আমি বিচাৰি আছোঁ তেনেকৈ কিবা ইনজুৰ্ড গড় আছে নেকি, ক'ৰবাত ড্ৰোন দি বিচাৰিছিলোঁ, হাতী দি বিচাৰিছিলোঁ। আজি প্ৰায় 2 বজাৰ ওচৰত আমাক খবৰ পাইছে তেতেলিগুৰিত একৰণীৰ মাজত এটা গড়ৰ কাৰ্কাছ পাইছে। সন্দেহ কৰা হৈছে গড়টোলৈ টঙি ঘৰৰ ওপৰৰ পৰা নিক্ষেপ কৰিছিল খেলডাল। গড়টোৰ শৰীৰৰ বহু ভিতৰলৈকে সোমাই গৈছিল নিক্ষেপ কৰা খেলডাল। ইতিমধ্যে নৰেন শইকীয়াক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে। খেল মাৰি গড় নিধন কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ বোকাখাতত। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।